ধন্যবাদ জানালো ডক্টর অনুপম শইকীয়ালৈ। মাতৃভাষার প্রাসঙ্গিকতার পর আরম্ভ করে ইংরাজী ভাষার প্রয়োজনীয়তা তথা বর্তমান পরিস্থিতির সংগতি রাখি অনলাইন শিক্ষার যুবিধা সমস্যা সকলখিনিখেতর চমু বক্তৃতা সামরি ললে। আমি জানো ডক্টর অনুপম শইকীয়া বহুতো ঠাইত সমল ব্যক্তি হিসাবে বা সেমিনার সমূহতো তেখেতে অংশগ্রহণ করে। আমিও আজি এই মঞ্চত তেখেতর ভাষণ শুনি সমৃদ্ধ হলো। হয়তো আমার জীবনকালের বাবে ই এক অনন্য অভিজ্ঞতা হয়ে হব। পুনর্বার আপনারও আমি আন্তরিক কৃতজ্ঞতা জানাইছো। এবার আমি আগবাড়িছো কৃতি শিক্ষক বঁটা প্রদান অনুষ্ঠানলৈ, যিকেইগৰাকী স্বেচ্ছাসেবিকা ইয়াৰ লগত দায়িত্ব দিয়া আছে তেওঁলোকক অকণমান আগলৈ আহিবলৈ অনুরোধ জনালো। বৰবাইদেউ অবলা গোহাঁই স্মারক শিক্ষক বঁটা এইবার প্রদান করবলৈ লোৱা হৈছে 146 নং পাখৰবৰা প্রাথমিক বিদ্যালয় শিক্ষয়িত্রী শ্রীযুতা অজন্তা ৰাজখোৱালৈ। তেখেতক মঞ্চলৈ আদৰি আনিব সংস্কৃতা দাসে। সম্ভাষণ জনাব দীপাঙ্কৰ কাশ্যপে। দীপাঙ্কৰ কাশ্যপ চেলেং আৰু ফুলৰ তোৰাৰে সম্ভাষণ জনাবলৈ অনুৰোধ জনালো। মই জিতা বৰুৱাকো মঞ্চলৈ আমন্ত্ৰণ জনাইছো সম্ভাষণ। মুকুল মাধৱ বৈশ্যক আমন্ত্ৰণ জনাইছো মঞ্চলৈ এই সম্বৰ্ধনা পত্ৰখন পাঠ কৰি দিবলৈ। আমার বিশিষ্ট অতিথি যোরহাট জেলার উপায়ুক্ত মহোদয়ক অনুরোধ জানালো এই সম্বর্ধনা প্রদান করবলৈ। অজন্তা ৰাজখোৱালৈ অবলা গোহাঁই স্মাৰক কৃতি শিক্ষক বঁটা প্ৰদান আৰু সম্বৰ্ধনা। হে শ্ৰদ্ধেয় শিক্ষাকবি, শিক্ষকতাৰ মহান বৃত্তিত নিয়োজিত হৈ মানুহ গঢ়াৰ ব্ৰতেৰে আপুনি পাৰ কৰা 28টা বৰ্ষৰ সেৱাৰ বাবে জয় জয়তে আপোনালৈ জনালো সশ্ৰদ্ধ অভিনন্দন। 1899 চনতে প্ৰতিষ্ঠা হোৱা 146 নং পাখৰবৰা প্ৰাথমিক বিদ্যালয়ত 1991 চনত শিক্ষয়িত্ৰী হিচাপে যোগদান কৰি 2007 চনৰ পৰা বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী হিচাপে তিতাবৰ শিক্ষাখণ্ডৰ গ্ৰামাঞ্চলৰ এই বিদ্যালয়খনৰ মাধ্যমেৰে সমগ্ৰ অঞ্চলটোৰ শৈক্ষিক বিকাশলৈ আপুনি আগবঢ়োৱা অৱদানে অঞ্চলটোক আপোনাক অঞ্চলটোৰ ৰাইজৰ মাজত এক সুকীয়া স্থান প্ৰদান কৰিছে। হে সুযোগ্য নেত্ৰী, আপোনার নেতৃত্বত যোৱা প্ৰায় 1টা দশকত বিদ্যালয়খনে লাভ কৰিছে অভাৱনীয় প্ৰগতি আৰু স্বীকৃতি। 2009 বৰ্ষত তিতাবৰ শিক্ষাখণ্ডৰ শ্ৰেষ্ঠ মাতৃগোটৰ বঁটা, 2010 বৰ্ষত সৰ্বশিক্ষা মিছনৰ শ্ৰেষ্ঠ বিদ্যালয় বঁটা, 2017 বৰ্ষৰ জিলাৰ স্বচ্ছতম বিদ্যালয় বঁটা, 2017 আৰু 2018 দুটাকৈ বৰ্ষত ধাৰাবাহিকভাৱে গুণোৎসৱ লাভ কৰা
এ গ্ৰেড আদি সফলতা আপুনি বিদ্যালয়খনৰ হীৰক স্থাপন কৰা বিজয় মুকুটত একোটাহত ৰঙীন পাখি এইসমূহ সফলতাৰ উপৰি আদৰ্শ বিদ্যালয় হিচাপে গ্ৰাম্যাঞ্চলৰ এই সৰু প্ৰাথমিক বিদ্যালয়খনলৈ 2013 বৰ্ষত ইউনিচেফৰ মুখ্য শৈক্ষিক বিষয়াৰ আগমন 2014 বৰ্ষত অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ আগমন 2016 বৰ্ষত নীতি আয়োগৰ পৰিদৰ্শন আদিয়ে প্ৰতীয়মান কৰিছে আপেক্ষিকভাৱে সৰু ঠাই আৰু সৰু কৰ্মক্ষেত্ৰক উজ্জ্বল জ্যোতিষকলৈ উত্তৰণ ঘটাবলৈ আপুনি সক্ষম হৈছে এই কৰ্মযোগী প্ৰশাসনিক আৰু বিত্তীয় দিশৰ স্বচ্ছতাৰে সবাৰো আস্থাভাজন হোৱা আপোনাৰ কাৰ্যকালতেই বিদ্যালয়খনৰ পৰিকাঠামোৰ চকুত লগা পৰিৱৰ্তন হয় বহুমুখী শিক্ষা প্ৰাথমিক স্তৰতেই প্ৰৱৰ্তনৰ ইচ্ছাৰে বিদ্যালয়ত গঢ়ি তোলা কাঠফুলা খেতিৰ প্ৰকল্প পাচলিৰ খেতি সংগীত ক্ৰীড়া ক্ৰীড়া শিক্ষা আদি আৰম্ভ কৰি আপুনি যি নতুনত্বৰ অনাৰ প্ৰয়াস কৰিছে সেয়া নিশ্চিতভাৱে আমাৰ শৈক্ষিক জগতখনৰ বাবে উপসংহাৰ শ্ৰদ্ধাভাজনী আপোনাৰ কৰ্মময় জীৱনৰ প্ৰাপ্তি হিচাপে ইতিমধ্যে আপুনি লাভ কৰিছে বিভিন্ন আনুষ্ঠানিক স্বীকৃতি 2011 চনৰ লোকপিয়লত প্ৰদৰ্শন কৰা দক্ষতাৰ বাবে ৰাষ্ট্ৰপতিৰ প্ৰশংসা পত্ৰ আৰু ৰূপৰ পদক 2015 চনত জিলা প্ৰশাসনৰ বৃত্তি শিক্ষকৰ বঁটা আদি আপোনাৰ কৰ্মময় জীৱনৰ কৃতিত্বৰ স্মাৰক মহোদয়া অসমৰ প্ৰাথমিক শিক্ষা ব্যৱস্থাত মাতৃভাষা মাধ্যমতেই আধুনিক চিন্তাৰ পৰিৱৰ্তনৰ জোঁৱাৰণা যোৰহাটৰ বাল্যভৱন বিদ্যালয়ৰ প্ৰাণ প্ৰতিষ্ঠাতা প্ৰাতঃস্মৰণীয় শিক্ষয়িত্ৰী প্ৰয়াত অবলাভ গোহাঁই বাইদেউৰ পবিত্ৰ স্মৃতিত আয়োজিত স্মাৰক বক্তৃতা আৰু বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ সমাৰোহৰ এই স্মৰণীয় মুহূৰ্তত আপোনাৰ কৰ্মময় জীৱনৰ বাবে আন এগৰাকী কিংবদন্তী শিক্ষয়িত্ৰী প্ৰয়াত অবলাগোহাঁই স্মাৰক বঁটা প্ৰদান কৰিবলৈ পাই আমি কৃতাৰ্থ মানিছোঁ দুহাত কৃতাঞ্জলি কৰি সৰুদামৰ ওচৰত জনাইছোঁ প্ৰণতি আপুনি লাভ কৰক স্বাস্থ্য আৰু সুদীৰ্ঘ জীৱন শৈক্ষিক ক্ষেত্ৰৰ বাহিৰতো আপোনাৰ দক্ষতা আৰু অভিজ্ঞতাৰে উজ্বলি উঠক সমাজ জীৱন এয়াই নেদেখাজনৰ চৰণত আমাৰ সৰল বিনতি কৃতজ্ঞতাৰে বাল্যভৱন প্ৰাক্তন ছাত্ৰ সন্মিলনীৰ হৈ অসীম শইকীয়া সম্পাদক জয়প্ৰকাশ বৰুৱা সভাপতি দিনাংক 1/1/2020 আপুনি এইটো যোৱা বছৰ ইয়াত আছে সেইকাৰণে যোৱা বছৰৰ পদকটো কাৰণে আমি 2020 চনে কাটি প্ৰাক্তন ছাত্ৰ ছাত্ৰী তথা বিদ্যালয়ৰ অভিনন্দন জ্ঞাপন কৰিলোঁ আপোনালোকে আজি মোক যিটো স্বীকৃতি দিলে সেই স্বীকৃতিটো পাই মই আনন্দিত হৈছোঁ শিক্ষক আচলতে এটা শিক্ষা দিয়া এটা বৃত্তি এই বৃত্তিটো বিলাই যাবৰ বাবে আমি চেষ্টা কৰিছোঁ কিমান দূৰ আগবাঢ়ি যাব পাৰিছোঁ সেইটো ক'ব পৰা নাই ভাগৱত কিতাপ আদি কথা আছে কৰ্ম কৰি যোৱা ফললৈ চিন্তা নকৰিবা ফলাফললৈ আমি চিন্তা নকৰোঁ সেই কথা শিৰগত কৰি যিমান পাৰিছোঁ আগুৱাই যাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে আজি এই বৰ বাইদেউ স্মৃতি বৰ বাইদেউ বুলিয়ে সকলোৱে কৈছে যেতিয়া ময়ো কৈছোঁ বৰ বাইদেউ যিভাগে বঁটা অৰ্পণ কৰিলে তাত মই নথৈ আনন্দিত হৈছোঁ আৰু এই পদত্ব বঁটাৰ যোগেদি মই মোৰ জীৱনটো বা আগুৱাই নিবৰ পাৰি যাবলৈ আগুৱাই যাবলৈ অনুপ্ৰেৰণা পাইছোঁ গতিকে এই অনুপ্ৰেৰণাৰে মই আৰু অকণমান দুখোজ আগবাঢ়ি যাবলৈ চেষ্টা কৰিম এই কামনাৰে আপোনালোকক কৃতজ্ঞতা
ধন্যবাদ জানালো আপোনাৰ দীৰ্ঘ জীৱন আৰু সুস্বাস্থ্য আমি কামনা কৰিছো আজিৰ সভাৰ বিশিষ্ট অতিথি শ্ৰদ্ধাৰ উপায়ুক্ত মহোদয় তেখেতৰ ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনালো শ্ৰদ্ধাৰ আজিৰ এই সভাত উপস্থিত থকা বক্তা শ্ৰীযুত প্ৰজ্ঞা ডাঙৰীয়া বাল্য ভৱনৰ প্ৰথম বৰ্ষৰ ছাত্ৰ শ্ৰীযুত বৰুৱা ডাঙৰীয়া আজি ইয়াত শিক্ষক সমাজৰ যিসকল সেই সময়ত আজি উপস্থিত নাই সেই শিক্ষকসকলক শিক্ষয়িত্ৰীসকলক স্মৰি আজি এই যি সভা অনুষ্ঠিত হৈছে এটা সুন্দৰ প্ৰচেষ্টা গুৰুবন্ধনা ইমান সুন্দৰ প্ৰচেষ্টা এই প্ৰাক্তন ছাত্ৰীয়ে বাল্য ভৱনত খুলিছে এটা খুব এটা অন্তৰ চুই যোৱা পৰিৱেশ কাৰণ আমাক যিসকলে গঢ়ি দিছে গঢ়ি তুলিছে সেইসকলক আমি শিক্ষা অনুষ্ঠান এৰাৰ লগে লগে প্ৰায় কামৰ হেঁচাত সময় সোঁতত পাহৰি পেলাওঁ কিন্তু যিসকলৰ অক্লান্ত পৰিশ্ৰমৰ কাৰণে আমি আজি পিছৰ জীৱনত থিয় দিব পাৰিছোঁ সেইসকলক অলপ সময়ৰ কাৰণে স্মৰণ কৰিব পৰাটো ভাগ্যৰ কথা আজিৰ এই অনুষ্ঠানত মই উপস্থিত থাকিবলৈ পাই যথেষ্ট গৌৰৱবোধ কৰিছোঁ আৰু শইকীয়া ডাঙৰীয়াই খুব ভালকৈ কিছুমান কথা কৈছে আৰু আজি সেই কথাবিলাক আমাৰ মাতৃভাষা সম্পৰ্কত বাকী ভাষা পৃথিৱীৰ বাকী উন্নত ভাষা সম্পৰ্কত কিছু কিছু কথা আমি কৰিব লগা আছে এই কামবিলাক আমি যিসকল অকণমান মই সকলোৰে কথা ক'ব খোজা নাই যিসকল আমি অকণমান জনা বুজা হৈছোঁ দেখিছোঁ আমাৰ কিন্তু দায়িত্ব বহুতখিনি থাকে বহুতখিনি আছে বিশেষকৈ আজিৰ শিশুসকলক আজিৰ মানে ছাত্ৰ ছাত্ৰীসকলক আমি এই এক্স ষ্টুডেণ্ট ইউনিয়ন প্ৰত্যেকখন স্কুল কলেজৰ বহুখিনি দায়িত্ব আমি পালন কৰিব পাৰোঁ শইকীয়া ডাঙৰীয়াই তেখেতৰ ভাষণত কৈছে যে কেম্ব্ৰিজকে আদি কৰি বিভিন্ন শিক্ষানুষ্ঠানত এনেধৰণৰ ব্যৱস্থা আছে আৰু যোৰহাটে আৰম্ভণি হওক যোৰহাটেই দেখাওক বাল্যভৱনৰ পৰা এই যাত্ৰাটো আৰম্ভ হওক অসমৰ প্ৰত্যেকখন স্কুলৰ প্ৰত্যেকখন কলেজৰ যাতে প্ৰাক্তন ছাত্ৰ সন্মিলনীয়ে বিভিন্ন দিশত বিভিন্ন পৰ্যায়ত কিছু কিছু কৰিছে নকৰা নহয় কিন্তু আৰু ভালকৈ কাম কৰিবলৈ মানে এটা মানে কাম এটা কৰিলে আমি অনুপ্ৰেৰণা পাম সমাজৰ সকলোৰে ভাল এটা সুন্দৰ দিশ এটা আৰম্ভ নতুন ছাত্ৰ এজনক যি সময়ত বৰবাদেৱে যি মানে তেওঁ যি নিষ্ঠা নিয়মানুৱৰ্তিতা সময়ানুৱৰ্তিতা যিখিনি তেওঁ কৰি গ'ল দেখিলোঁ মই মাননীয় মুখ্যমন্ত্ৰী আহোঁতে স্কুলখন লৈ গৈছিলোঁ তাতে স্কুলখন সোমাই পৰিৱেশটো গম পায় যে অসমৰ এখন খুব ভাল স্কুল আজিও ভাল স্কুল গোটেই ভাল কৰাৰ মানে হেৰি আছে গতিকে সেই বৰবাইদেউলৈ মই সশ্ৰদ্ধ প্ৰতিবাদ জনাইছোঁ বৰুৱা ছাৰলৈও সশ্ৰদ্ধ প্ৰতিবাদ জনাইছোঁ আৰু আপোনালোকে এটা কথাত গুৰুত্ব দিয়ক এতিয়া মই ভাবোঁ যে আজিৰ ল'ৰা ছোৱালীৰ যিটো মানে নীতিগত চৰিত্ৰ যিটো ৰুচিবোধ সেই দিশত আমি অকণমান গুৰুত্ব দিব লাগে আমি সমাজৰ অকণমান জ্যেষ্ঠসকলে কাৰণ আজিকালি বিভিন্ন দিশত সমাজৰ বিভিন্ন কাৰণত মানুহক লাহে লাহে স্খলন হৈছে আমাৰ যে অনুভৱ কৰিছে গতিকে এই বস্তুটো নোহোৱাৰ উপায়টো হ'ল মানে ল'ৰা ছোৱালীজন মানে ছাত্ৰ ছাত্ৰীক আমি আৰম্ভণিতে কিছু কথা যদি নীতি শিক্ষাৰ পৰা আৰম্ভ কৰি মানসিক শক্তি মানে বৃদ্ধি কৰিবলৈ আত্মবিশ্বাস বৃদ্ধি কৰিবলৈ কিছু কথা তেওঁলোকক আমি ক'ব পাৰোঁ তেনেকুৱা ধৰণৰ কিছুমান প্ৰচেষ্টা ল'ব পাৰোঁ মানে বিভিন্ন ধৰণৰ ক'ত কি পঢ়িলে পায় কেনেধৰণৰ কোৰ্ছ ক'ত আছে এইবিলাক কথা যদি ক'ব পাৰোঁ আৰু কৈশোৰ অৱস্থাত মানে চৰিত্ৰ গঠনটো খুব ডাঙৰ কথা মই যেতিয়া স্কুলত পঢ়িছিলোঁ আমি এখন সত্যনাথ বৰাদেৱৰ আমাৰ এখন ডেপুটিজাৰ আছে সাৰথি বুলি হয়তো কোনোবাই সেই সময়ৰ আমাৰ সেই সময়ত পঢ়িছে গতিকে সেই কৈশোৰ অৱস্থাত সাৰথিখনে সঁচাই সাৰথি আছিল চৰিত্ৰ গঠনৰ ক্ষেত্ৰত এটা মানে খুব সুন্দৰ মানে সেই কিতাপখনে হেৰি কৰিছিল সকলোৰে এই কথাবিলাক মোৰ আজিও মনত আছে গতিকে এনেকুৱা ধৰণৰ মানে অকণমান আমি অলপ দিশ নিৰ্ণয় কৰি দিলে ভাল হয় আৰু মই দেখিছোঁ অসমত পটেঞ্চিয়েলৰ অভাৱ নাই ল'ৰা ছোৱালীয়ে বহুত কথা জানে জানিব ইচ্ছা কৰে কিন্তু অকণমান আমি এলাইনমেণ্ট কৰি দিব লাগে
সেই এলামেন্টও আমি করে দিব পারা নাই। যেনে ধর মাতৃভাষার শিক্ষার মানে ফলত আত্মবিশ্বাসের ফলত আজি আমার গৌরব অসমৰ গৌরব তেখেতে নিজে কৈছে মেট্রিকত 58 নম্বর পাইছে, 56 and 58 পাইছে, মই কেমব্রিজৰ ৰেংলাৰ, মই আগতে ৰেংলাৰ শব্দটো মই আগতে শুধিছিলো যে ৰেংলাৰ মানে কি, এটা মানে জানানে বুলি এখন কিতাপ আছে, এই জানানে কিতাপ আছে ৰেংলাৰ মানে কি, যে কেমব্রিজৰ প্লেটফৰ্ম কিছু পাছত কোৱা নাম ৰেংলাৰ বুলি কোৱা সেইটো নহয় জানো, সেইটোৱেই নহয়। গতিকে এই আমাৰ অসমৰ গৌৰৱ যে প্ৰথম অসমীয়া ৰেংলাৰ আমি তেওঁক আজি আমাৰ মাজত পাইছোঁ আৰু তেখেতৰ খুব সুন্দৰ বক্তৃতা আমি শুনিবলৈ পাইছোঁ। গতিকে 58 নম্বৰ পাই মেট্ৰিকত তাৰপিছততো অংক মানে আশাই কৰিব নোৱাৰি নহয় জানো, 58ৰ পিছত আৰু কি আশা কৰিব, গতিকে ঠিক তেনেকুৱা এটা অৱস্থা পিছতে কৰক, কেৱল আত্মবিশ্বাস আৰু মানে ধৈৰ্য আৰু মানে মনৰ যোগ সেই সেইখিনি লৈ তেওঁ ষ্টেঞ্চিপেঞ্চল গ'ল তাৰপিছত তেওঁ বুজি পায় গতিকে কি সুন্দৰ এটা মানে যাত্ৰা। গতিকে আমি আমাৰ ভাৱটো কি হয় মেট্ৰিকত নম্বৰ আজিকালি নম্বৰৰ পিছত দৌৰে চবে, নম্বৰটো ভাল নহ'ল মই বহুত পাম কৰিব দেখিছোঁ ল'ৰা ছোৱালীক মানে টিচাৰ্ছক কৈছে ছোৱালীজনীয়ে মানে ভুল হোৱা নাই, বহীখন লৈ গৈ দেখাই যে নম্বৰটো অলপ বঢ়াই দিব লাগে, গতিকে নম্বৰটো বঢ়োৱাতকৈ মোৰ মতে নম্বৰ বঢ়োৱাটো পিছত হ'ব, সেইটো বহুত ইমান গুৰুত্বপূৰ্ণ নহয়। চৰিত্ৰ গঠনটোহে আচল কথা, মনৰ জোৰটো আচল কথা, মনৰ জোৰ থাকিলে পৃথিৱীত যিকোনো কাম সম্ভৱ যিকোনো অবষ্টেবল চাকিলে সেইটো আমি অপৰচুনিটিলৈকে আমি মানে কনভাৰ্ট কৰিব পাৰোঁ। গতিকে এই ৰুচিবোধটো মানে মনৰ হেৰি থাকিলে ৰুচিবোধ ভাল হ'ব আৰু মূল্যবোধৰ এখন সমাজ হ'ব, এই গোটেইখিনি বস্তু মানে খুব ভাল হ'ব। এতিয়া আমাৰ অসমত কিছুমান আমাৰ সমাজত কিছুমান বস্তু নতুনকৈ তৈয়াৰ হৈছে, আমাৰ মানুহে খেতি কৰিবলৈ আহিছে, মই দেখিছোঁ যোৰহাটতো মানে দেখিলোঁ মানে গোটেই অসমতে আছে। মাতৃভাষা তেতিয়াহে থাকিব যদি আমি মাটিখিনি আমি ৰাখিব পাৰোঁ, খেতিখিনি যদি ৰাখিব পাৰোঁ মাটিখিনি থাকিলে আমাৰ কৃষ্টিটো থাকিব, কৃষ্টি থাকিলেহে আমাৰ সংস্কৃতিটো থাকিব আৰু সংস্কৃতি থাকিলে সভ্যতাটো থাকিব, গতিকে এই গোটেইখিনি ৰিলেটেড হৈ আছে। গতিকে মই মানে আশা কৰোঁ মানে আমি মাটিলৈ ঘূৰি যোৱা ভাল, এতিয়া আমি বহুত হ'ল, বহুত তেখেতে কৈছে খুব ভাল কথা কৈছে যে ধনতেৰছ আমি পালোঁ আজিকালি, কিন্তু হৰিদেৱৰ তিথি মানৱৰ তিথি কোনদিনা আছিল মোৰ মনত নাথাকে। আজিকালি বহুতে আৰু এটা পালিবলৈ লৈছে, এইটো কি কয় তৰুৱা চাট পালিবলৈ লৈছে, মানে পালক মই সেনেকুৱা নহয় কিন্তু মোৰটো মোৰ মানে মানে চবতকৈ মোৰটো ভাল, বাকীবিলাকো ভাল, মই কাকো বেয়া বুলি নহয়, মোৰ যদি সময় আছে তৰুৱা চাট পালন কথা নাই, কিন্তু মাধৱদেৱৰ তিথি দিনাখন কিন্তু মানে নাম এটা বৰগীত গাব জানিব লাগিব প্ৰত্যেক ল'ৰা ছোৱালীয়ে, গতিকে সেই বস্তুটো হ'লেহে মই নিজকে মই পৃথিৱীত থিয় কৰাব পাৰিম, নহ'লে পৃথিৱীৰে ভূপেন হাজৰিকাৰ গানৰ নিচিনা মানে মাতৃক চিনি নাপালে গোটেই পৃথিৱীয়ে হাঁহিব যিটো ডাকলি আছে নহয়। গতিকে মই যদি মই নিজক মই নিচিনো, মই নিজক প্ৰতিষ্ঠা কৰিব নোৱাৰোঁ, মই ইংলেণ্ডত গৈ মই কি ভাষাত কোন পাতি, মই শ্বেক্সপিয়াৰ তেখেতে কোৱা নিচিনা শ্বেক্সপিয়াৰ চেলি তেওঁলোকে বহুত মিলে, সেইটো সম্পৰ্কে বহুতে ৰিচাৰ্চ কৰি ডক্টৰেট লৈছে, তাতে গৈ মই শ্বেক্সপিয়াৰৰ কথা ক'লে তেওঁলোকে হাঁহিব, গতিকে তাতে যদি মই ভূপেন হাজৰিকাৰ কথা কওঁ, মই শংকৰদেৱৰ কথা কওঁ, তেওঁলোকে মন কান্দি শুনিব এনেকুৱা পৃথিৱীত এনেকুৱা মানুহ আছে, এনেকুৱাও মানে পৃথিৱীত আছে, গতিকে সেইবিলাক কথা কিন্তু এনেকুৱা নহয় যে মানে গ্ৰহণ কৰিব নালাগে, লাগে কিন্তু তাতো এটা সীমাবদ্ধতা আছে, এটা ৰেষ্ট্ৰিকশ্যন এটা হ'ব লাগে, কোনটো মই গ্ৰহণ কৰিম আৰু কোনটো মই আঁকোৱালি লওঁ, গ্ৰহণ কৰা আৰু আঁকোৱালি লোৱা দুটা বেলেগ বস্তু, মই একচেপ্ট কৰিছোঁ ঠিক আছে একচেপ্টেঞ্চ আছে কিন্তু মই ড্ৰয়িং ৰুমত মই আহিছোঁ নবহাব পাৰোঁ, মোৰ অন্তৰত হৃদয়ত মই নহ'ব মানে বহাব নুখুজিবও পাৰোঁ, গতিকে সেইখিনিটো আমি কোনটো পাৰফেকশ্যনটো আমি ক'ত কৰিম, কোনটো মানে সেইটো কিন্তু অতি জৰুৰী আৰু সেইটো আনি দিয়ে এই মাতৃভাষাৰ শিক্ষা নিচিনা আৰু বৰবাইদেউৰ নিচিনা মানে শিক্ষয়িত্ৰী মানে তেখেতসকলৰ নিচিনা এই মানে খুব যি মানে জীৱনটো তাতেই দিলে। মই এটা সৰু ঘৰ আছে, মই পিছতহে গম পালোঁ সেই ঘৰটো বাইদেউৰ ঘৰ আছিল, মই যেতিয়া প্ৰথম অৱস্থাত ভাবিয়ে বুজা নাছিলোঁ, মোৰ ইয়াতে অহা 3 মাহ 4 মাহ হ'ল, ইমান সুন্দৰ এটা মানে পৰিৱেশ এটা আছে, তাৰ সেই পৰিৱেশটো থকাৰ কাৰণে আজি এই পৰিৱেশ হৈছে আৰু ইয়াৰ পৰা আৰু ফাৰ্ডাৰ ভাল মই দীঘলীয়া কৰিব খোজা নাই। ৰাজখোৱা বাইদেউলৈ মোৰ সম্ভাষণ থাকিল, ব্ৰজেন বৰা ডাঙৰীয়াৰ সম্ভাষণ থাকিল, মই যাব লগা আছে, মই ঘড়ীটো বাৰে বাৰে চাই আছোঁ, মোৰ মানে মিটিং এখনো আছে, সেইকাৰণে অলপমান শ্বৰ্টকাট কৰি মোৰ মাজতে সোমাই আহিলোঁ বেয়া নাপাব। আৰু শইকীয়া ডাঙৰীয়াক অসমৰ গৌৰৱ আমাৰ গৌৰৱ, তেখেতে আৰু বেছি ভাল কৰক, ভৱিষ্যতে আৰু বহুত ভাল কৰক, বহুত কৰিব লগা আছে পৃথিৱীত, তেওঁলোকে তেওঁ কৰক আৰু তেওঁ যিটো মানে শিকাই গ'ল দেখাই গ'ল সেই বস্তুখিনি আমি সকলোৱে মানে কৰি লৈ তেখেতৰ যিটো মানে সুন্দৰ কথা ক'লে আমি সকলোৱে মানি লৈ আমিও আমাৰ সমাজ
পুনৰবাৰ মই প্ৰাক্তন ছাত্ৰ সন্মিলনৰ প্ৰতিজন সদস্য প্ৰতিজন প্ৰাক্তন ছাত্ৰ ছাত্ৰীক যথেষ্ট মই মোৰ আন্তৰিকতাৰে তেখেতসকলৰ এই প্ৰচেষ্টা প্ৰদান কৰিছোঁ আৰু মানে ভৱিষ্যতেও এনেকুৱা হওক এইটো ছেকেণ্ড বক্তৃতা হ'ল উত্তৰ প্ৰথম আছিল আৰু আৰু পিছত যাতে বক্তৃতা মানে ফাটে মোক নাথাকিলেও মোক কিন্তু নিমন্ত্ৰণ দিব ধন্যবাদ জনালো শইকীয়া ডাঙৰীয়াকে প্ৰমুখ্য কৰি উপস্থিত সকলোলৈকে মই মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। বাল্যভৱনৰ প্ৰাক্তন ছাত্ৰী হিচাপে সদায় গৌৰৱ অনুভৱ কৰোঁ। জীৱনত আগবাঢ়ি যাবলৈ প্ৰতি খোজতে আত্মবিশ্বাস দিয়া প্ৰতিগৰাকী শিক্ষাগুৰুলৈ বৰবাইদেউ বৰুৱা ছাৰকে প্ৰমুখ্য কৰি এই অনুষ্ঠানৰ যোগেদি মই মোৰ সশ্ৰদ্ধ প্ৰণিপাত জ্ঞাপন কৰি মোক দিয়া দায়িত্ব মই পালন কৰিবলৈ ওলাইছোঁ। কৃতি শিক্ষক শ্ৰীযুত ব্ৰজেন বৰালৈ প্ৰয়াত গোপীনাথ বৰুৱা স্মাৰক কৃতি শিক্ষক বঁটা প্ৰদান আৰু সম্বৰ্ধনা। হে শ্ৰদ্ধেয় শিক্ষাসতী, মানুহ গঢ়াৰ কমাৰশালৰ শুনিপুণ কাৰিকৰ অতিক্ৰম কৰা ক্ষণত সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ পাই আমি নিজকে কৃতাৰ্থ মানিছোঁ। 1985 চনতে ঐতিহাসিক শিৱসাগৰ জিলাৰ চেৰেকাপাৰৰ অপ্ৰাদেশীকৃত লক্ষ্মীনগৰ মধ্য ইংৰাজী বিদ্যালয়ত শিক্ষক হিচাপে যোগদান কৰি আপুনি প্ৰতীয়মান কৰিছিল আপোনাৰ সামাজিক দায়বদ্ধতা আৰু শিক্ষকতাৰ প্ৰতি থকা অনুৰাগ। সেই দায়বদ্ধতা আৰু অনুৰাগৰ লগত যুক্ত হোৱা দৃঢ় সংকল্পই আজি অনুষ্ঠানটিক কেৱল জিলাখনতে নহয় সমগ্ৰ ৰাজ্যৰ ভিতৰতে এটি লেখত ল'বলগীয়া শিক্ষানুষ্ঠানলৈ উত্তৰণ ঘটাইছে। এই শিক্ষানুষ্ঠানখনে লাভ কৰা স্বীকৃতি আৰু খ্যাতি আপোনাৰ কৰ্মজীৱনৰো ব্যাপ্তি আৰু প্ৰাপ্তি। মহোদয়, 2003 চনত আপুনি প্ৰধান শিক্ষক হিচাপে বিদ্যালয়ৰ নেতৃত্ব লোৱাৰ পাছত বিদ্যালয়খনে লোৱা গতিয়ে আজি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। 2011 চনত বিদ্যালয়খনে লাভ কৰা শ্ৰেষ্ঠ বিদ্যালয়ৰ বঁটা, 2014 চনত লাভ কৰা স্বচ্ছতম বিদ্যালয় বঁটা, 2011 চনত সংযুক্ত বিদ্যালয় সংগঠন ইউনাইটেড স্কুল অৰ্গেনাইজেশ্যনৰ সদস্য পদ আদিয়ে কঢ়িয়াই আনিছে প্ৰাপ্তিৰ আনন্দ। সেই সমাজপ্ৰাণ যিদৰে অপ্ৰাদেশীকৃত বিদ্যালয়ত যোগদান কৰি আপুনি প্ৰদৰ্শন কৰিছিল সামাজিক দায়বদ্ধতা, সেই একে উদ্যমেৰে আপুনি প্ৰহেলিকা, জুপিটাৰ ক্লাব আদি সামাজিক অনুষ্ঠানৰ মাধ্যমেৰে আজিও অব্যাহত ৰাখিছে সমাজ সেৱাৰ মহান কৰ্মজ্ঞ। আপোনাৰ এই সামাজিক দায়বদ্ধতা নৱপ্ৰজন্মৰ বাবে হওক প্ৰেৰণাৰ অমল উৎস। মান্যবৰ, আপোনাৰ সজকৰ্মেৰে সন্মোহিত ভিন্নজনে আপোনালৈ আগবঢ়াইছে স্বীকৃতি। 2020 চনৰ শ্ৰেষ্ঠ শিক্ষক বঁটা, 2003 চনৰ পৰা সৰ্বশিক্ষা অভিযানৰ সমল ব্যক্তিৰ সন্মান, ব্ৰিটিছ কাউন্সিল ভাৰতবৰ্ষৰ 2012 বৰ্ষৰ পূজা প্ৰশিক্ষাৰ্থীৰ সন্মান আদি আপোনাৰ সফল কৰ্মযাত্ৰাৰ বাটৰ একো একোটা মাইলৰ খুঁটি। নিজস্ব অৰ্হতাৰে পাব পৰা বৃত্তি আৰু তাৰ মাধ্যমেৰে আহৰণ কৰিব পৰা ঐশ্বৰ্য মোহ ত্যাগ কৰি সমাজ বা জাতিৰ সেৱাৰ বাবে আপুনি লোৱা সিদ্ধান্তৰ ওজন আজি সমাজে মৰ্মে মৰ্মে উপলব্ধি কৰিছে। আপোনাৰ সৃষ্ট মানৱ সম্পদৰ সফলতা আৰু বিদ্যালয়ৰ আজিৰ যশস্যাই বহন কৰিছে আপোনাৰ কৰ্মৰ ব্যাপ্তি আৰু প্ৰাপ্তি। মহাশয়, আপোনাৰ বৰ্ণিল কৰ্মজীৱনৰ প্ৰতি শ্ৰদ্ধা জনাই যোৰহাটৰ বাল্যভৱন প্ৰাক্তন ছাত্ৰ সন্মিলনীয়ে দুহাত কৃতাঞ্জলি কৰি আপোনালৈ আগবঢ়াইছে বাল্যভৱনৰ অন্যতম বুনিয়াদ গঢ়োতা প্ৰয়াত গোপীনাথ বৰুৱা স্মাৰক কৃতি শিক্ষক বঁটা। আলোকময়ৰ চৰণত গলাই বস্ত্ৰ বান্ধি জনাইছোঁ প্ৰণতি। আপুনি লাভ কৰক সুস্বাস্থ্য আৰু সুদীৰ্ঘ জীৱন। আপোনাৰ অভিজ্ঞতা আৰু কৰ্মস্পৃহাৰে উদ্ভাসিত হওক জাতীয় জীৱন। কৃতজ্ঞতাৰে বাল্যভৱন প্ৰাক্তন ছাত্ৰ সন্মিলনৰ হৈ অসীম শইকীয়া সম্পাদক জয়প্ৰকাশ বৰুৱা সভাপতি, ধন্যবাদ। শ্ৰীযুত ব্ৰজেন বৰা ডাঙৰীয়া,
আমার প্রতি শুভেচ্ছামূলক হিসাবে দুখাৰি কবলৈ অনুৰোধ জনালো We owe a cope to Asclepius. Do not forget to pay the debt. Chapter 30ৰ শেষৰ কাৰি বাক্য আছিল হেমলক ৰক্ষৰ মুহূৰ্তত তেনেতে কোৱা হৈছিল যে তুমি আৰু কিবা ক'ব খোজা নেকি তেতিয়া তেওঁ প্ৰিয় শিষ্য পিতৃক কৈছিলে যে মই এটা কুকুৰা ধৰলৈ লৈছিলোঁ এস্কেলিউপাছৰ পৰা মোৰ মৃত্যুৰ পিছত তুমি এই ধাৰটো যেন পৰিশোধ কৰিবলৈ পাহৰি নোযোৱা বিশ্ববৰণ্য সেই পিতৃক আৰু বিশ্ববৰণ্য চক্ৰেটিছৰ প্ৰতি শ্ৰদ্ধা জনাই ব্ৰজেন বৰা নামৰ এটা গাঁৱলীয়া সাধাৰণ ল'ৰা ছোৱালীক শিক্ষা প্ৰদান কৰা শিক্ষকক আপোনালোকে মাতি আনি আজি যিদৰে সন্মান যাচিলে সেই সন্মান মোৰ কাৰণে ভাৰতৰত্নতকৈ বহুত ওপৰত আৰু মই সকলো কৃপণাৰী নগৰাকীয়ে ক'ব খোজোঁ যে মই শিৱসাগৰীয়া হিচাপে সদায় যোৰহাটৰ মানুহক শিক্ষা কৰোঁ এই কাৰণেই যে ৰীতি নীতি পৰম্পৰা আৰু আচাৰ ব্যৱহাৰত যোৰহাট অসমৰ ভিতৰত নিশ্চয় প্ৰথম সেয়া মই য'লৈকে যাওঁ তাতে মই সেইবোৰ কথাকে শুনো আৰু আজি মই ইয়াত প্ৰৱেশ কৰাৰ মুহূৰ্তৰ পৰা এই মুহূৰ্তলৈকে মই ষ্টেজত থিয় হোৱালৈকে সন্মানীয় সভাপতি মহোদয়ে মোৰ জেপত খামটো ভৰাই দিয়ালৈকে যি সংস্কৃতি মই দেখা পাইছোঁ আপোনালোকৰ সন্মুখত মোৰ সন্মুখত বহি থকা সকলো বিলাকে একো একোগৰাকী অবলা বাইদেউ আৰু মোৰ সন্মুখত বহি থকা সকলো একো একোগৰাকী বৰুৱা ছাৰ আপোনালোকৰ দৰে ব্যক্তি থাকিলে অসমখনত আৰু কি লাগে সেইকাৰণে মই ক'ব খুজিছোঁ জীৱনত কেতিয়াও যুদ্ধত পৰাজিত নোহোৱা আলেকজেণ্ডাৰে তেওঁ শিক্ষকক সকলোবোৰ যুদ্ধত জয়ী হৈ যেতিয়া শিক্ষকক প্ৰণাম জনাবলৈ গৈছিল তেওঁ যেতিয়া শিক্ষকজনে কৈছিল যে যিবোৰ কথা মই কেতিয়াও কিতাপত পোৱা নাছিলোঁ সেইবোৰ কিতিপ কাইদা আপুনি মোক শিকালে কাৰণেই চাগে মই জীৱনৰ প্ৰতিখন যুদ্ধত জয়ী হ'ব পাৰিছোঁ আৰু মৃত্যুৰ শেষ মুহূৰ্তত গতিকে মই আপোনাক মই মোৰ শিক্ষাগুৰু হিচাপে স্বীকাৰ কৰি লৈছোঁ কিন্তু সেই একেখিনি কথাকে কিন্তু ঔৰংজেবে অলপ বেলেগ ধৰণে কৈছে ঔৰংজেবে কৈছে যে মই বাৰে বাৰে যুদ্ধত যে প্ৰতিহত হ'লোঁ তাৰ কাৰণটো কি সমগ্ৰ বিশ্বই মোক প্ৰবল পৰাক্ৰমে ঔৰংজেব বুলি ভয় কৰে কিন্তু মই যুদ্ধত যে পৰাজিত হওঁ তাৰ কাৰণ তেতিয়া প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকজনৰ ওচৰলৈ গৈ পেলাই কৈছে যে তাৰ বাবে দায়ী আপুনি আপুনি মোক সেইখিনি কিতাপ নিশিকালে যিখিনি কিতাপ শিকালে মই মোৰ জীৱন যুদ্ধত জয় হ'ব পাৰিলোহেঁতেন আপুনি মোক সেইখিনি কিতাপ নিশিকালে যিখিনি শিকালে মই মোৰ নিজৰ মাতৃভাষাটোক মোৰ নিজৰ মাতৃভূমিক মই ভাল পাব পাৰিলোহেঁতেন যিবোৰ কথা মোক শ্ৰেণী কোঠাত কেতিয়াও শিকোৱা নহ'ল আপুনি কেৱল মোক কিতাপৰ মাজতে আবদ্ধ ৰাখি আপুনি যদি মোক সেইখিনি জ্ঞান শিকালেহেঁতেন তেতিয়াহ'লে ময়ো আলেকজেণ্ডাৰে যিজন মহান ব্যক্তিক নিজৰ গুৰু হিচাপে পালন কৰিছিল ময়ো আপোনাক গুৰু হিচাপে পালন কৰিব পাৰিলোহেঁতেন বেয়া নাপাওঁ কৃষ্ণই অৰ্জুনক সেইখিনি শিক্ষাই নিশ্চয় দিছিল যিখিনি শিক্ষাৰ বাবে আপোনালোকে বা আমি আজি মহাকাব্য কেইখন পাব পাৰিছোঁ কৌটিল্য চন্দ্ৰগুপ্ত সেইখিনি শিক্ষাই দিছিল যাৰ কাৰণে হয়তো চন্দ্ৰগুপ্ত পৃথিৱীৰ এজন প্ৰখ্যাত ৰজা হৈ পৰিছে শংকৰদেৱেও আজি বাৰে বাৰে চৰ্চা হৈছে মাধৱদেৱক হয়তো সেইখিনি শিক্ষাই দিছিল যাৰ বাবে এতিয়াও গৱেষণা চলিছে আগত শংকৰদেৱ নে আগত মাধৱদেৱ পৃথিৱীৰ বিশ্ববৰেণ্য শিক্ষক সেইজনেই যি নিজৰ ছাত্ৰজনক নিজতকৈ বেছি উজাৰি দিব পাৰে আৰু নিজৰ ছাত্ৰজন নিজতকৈ বেছি আগবাঢ়ি যাব পাৰে আৰু আপোনালোক সন্মুখত বহি থকা ব্যক্তিসকল অবলা বাইদেউ বৰুৱা ছাৰ তেনে একোজন ছাৰ আৰু বাইদেউ আছিল মই তেখেতসকলক আন্তৰিক প্ৰণাম জনাইছোঁ আৰু পুনৰবাৰ এই বঁটাটোৰ বাবে নিৰ্বাচিত কৰি মোকেই যে বাধিত কৰিছে সেইটো কথা নহয় মোৰ বিদ্যালয়ৰ পৰা গাঁৱলীয়া ল'ৰা ছোৱালীবিলাকক আপোনালোকে বাধিত কৰিলে কিয় জানে আপোনালোকে 2019 চনত ঘোষণা কৰা বঁটাটোৱে এই ব্ৰজেন বৰাৰ বাবে অসম চৰকাৰৰ ৰাজ্যিক কৃতি শিক্ষকৰ বঁটাটো কঢ়িয়াই আনিলে আপোনালোকে মোক এই বঁটাটো যদি প্ৰদান নকৰিলেহেঁতেন কাৰণ অবলা গুহা বাইদেউক চব মানুহে চিনি পায় এই বাতৰিটো যদি প্ৰচাৰ নকৰিলেহেঁতেন অনুপ শইকীয়াহঁতে তেতিয়া হয়তো মই এই বঁটাটো নাপালোহেঁতেন তাতোকৈ ডাঙৰ কথা কি জানে আজিৰ বক্তা মোৰ শ্ৰদ্ধাৰ
সংখ্যা দিব জিলা প্রশাসনে এবাৰ মোৰ বিদ্যালয়লৈ মাতি লৈ গৈছিল আজিৰ পৰা চাৰি সময়ৰ আগতে প্ৰাতঃসভা পৰিদৰ্শন কৰিবলৈ গৈছিল সংখ্যা দিব সেইদিনা গণিতৰ দিৱস আছিল আৰু প্ৰাতঃসভাত মোৰ ছাত্ৰ ছাত্ৰীসকলে তেখেতৰ লগত